নামনিলৈ যোৱা দূৰণিবটীয়া বাছ মালিকৰ মইমত আলী উৎসৱৰ বতৰৰ সুযোগ লৈ দুগুণতকৈ অধিক বাছ ভাড়া বঢ়ালে মালিকে সন্মুখত ঈদ আৰু তাৰ পাছতে আহি আছে বছৰেকৰ বিহু তাৰে অচিলালৈ নামনিলৈ যোৱা বাছৰ ভাড়া বঢ়ালে মালিকসকলে গুৱাহাটীৰ পৰা ধুবুৰী আৰু গোৱালপাৰালৈ যোৱা বাছৰ ভাড়া 200 টকাৰ ঠাইত হৈছেগৈ এতিয়া 500 টকা দুগুণতকৈ অধিক বাছ ভাড়া বৃদ্ধি কৰাৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই প্ৰশাসনে ইচ্ছা অনুযায়ী বাছৰ ভাড়া বঢ়োৱা মালিকপক্ষক নাকি লগাব পৰা নাই প্ৰশাসনে এনে ক্ষণত অসহায় হৈ পৰিছে ঈদত গুৱাহাটীৰ পৰা ঘৰলৈ যোৱা লোকসকল বিহু আৰু ঈদৰ বতৰত বাছ যাত্ৰীক ৰামটাঙোন সোধোৱা বাছ মালিকক নিয়ন্ত্ৰণ কৰাৰ দাবী জনাইছে যাত্ৰীসকলে এনেদৰে যাত্ৰীসকলে ক্ষোভ প্ৰকাশ কৰিছে কিন্তু প্ৰশাসন এই মুহূৰ্তত নিমাত নিৰ্বিকাৰ হৈ আছে দুৰ্ভোগ ভুগিবলগীয়া হৈছে যাত্ৰীসকলে সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে আমি সংযুক্ত হৈছোঁ দীপাংকৰ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়টো কেন্দ্ৰ কৰি ঈদ আৰু বিহুৰ সুযোগ লৈছে বাছৰ মালিকসকলে এনেদৰে নিজাববীয়াকৈ বাছৰ ভাড়া দুগুণতকৈ অধিক বৃদ্ধি কৰা হৈছে আমি নামনিৰ খবৰ লাভ কৰিলোঁ এতিয়া আপুনি খানাপাৰাত উপস্থিত আছে উজনিৰ যাত্ৰীসকলৰ ক্ষেত্ৰতো এনেকুৱা হৈছে নেকি নিশ্চয় জয়ন্ত চাওক আমি যোৱাকালি জালুকবাৰীৰ পৰিৱেশ দেখুৱাইছিলোঁ আৰু তাত কি ধৰণে যাত্ৰীৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে কাৰণ ঈদলৈ মাজত মাত্ৰ এটা দিন আৰু বিহুলৈ যদি চোৱা যায় তেতিয়াহ'লে মাজত চাৰিটা দিন অৰ্থাৎ এই ক্ষণত অৰ্থাৎ উৎসৱৰ অচিলালৈ যিদৰে অসাধু চক্ৰই পুনৰ কৈছোঁ যে প্ৰায় গুৱাহাটী মহানগৰীত এই ধৰণৰ সমস্যাৰ সন্মুখীন প্ৰায় ভোগে যাত্ৰীসকলে আৰু ঠিক একেধৰণৰ এইবাৰো সেয়া অনুৰূপ ঘটনা কিন্তু যিসমূহ দৃশ্য বা যিসমূহ ভাষ্য আমি প্ৰশাসন অথবা সংশ্লিষ্ট বিভাগক আমি প্ৰকাশ কৰিছোঁ দেখুৱাইছোঁ কিন্তু তাৰপিছতো কিন্তু এই বিভাগৰ যি বৰ্তমানৰ নৰম স্থিতি সেয়া কিন্তু এক প্ৰকাৰ দুৰ্ভাগ্যজনক কাৰণ এই অসাধু চক্ৰই যিদৰে দুগুণ বা তিনিগুণ পৰ্যন্ত গাড়ীৰ ভাড়া বৃদ্ধি কৰে এই ধৰণৰ সমস্যাৰ এক প্ৰকাৰ যাত্ৰীসমূহে সমস্যাৰ সন্মুখীন হয় কিন্তু তাৰপিছত যিদৰে পৰিবহণ বিভাগৰ কথা কওঁ বা জিলা প্ৰশাসনৰ কথা কওঁ এইসমূহ বিভাগেই কিন্তু এই ধৰণৰ বিষয়সমূহক লৈ কিন্তু এক প্ৰকাৰ গভীৰ নিৰ্দেশ থকা দেখিবলৈ পোৱা যায় জয়ন্ত তাৰ লগে লগে কিন্তু এই সমগ্ৰ বিষয়টোক লৈ এক প্ৰকাৰ মৌন হৈও কিন্তু যাত্ৰীসকলে নিজৰ যি ভাড়া তাতকৈ দুগুণ তিনিগুণ দি তেওঁলোকে যাত্ৰা কৰিবলগীয়া ধৰণৰ পৰিৱেশ সৃষ্টি হয় কিন্তু নামনি হোৱা যাত্ৰীৰ ক্ষেত্ৰত কিন্তু আজিৰ দিনত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে ঠিক একেদৰে ইয়াৰ প্ৰভাৱ কিছু হয়তো উজনি মোৱা যাত্ৰীসকলৰ ক্ষেত্ৰতে পৰিলক্ষিত হ'ব কাৰণ অনলাইনত বৰ্তমান উজনি মোৱা যাত্ৰীসকলৰ বাবে যিদৰে টিকট বুকিঙৰ ছিষ্টেম থাকে সেইসমূহ বৰ্তমান শ্লট এক প্ৰকাৰ ফুল দেখুওৱা হৈছে বুকিং এক প্ৰকাৰ নোহোৱা হোৱা দেখুৱাইছে সেই সময়ত অফলাইন যিসমূহ টিকট থাকে সেই টিকটসমূহ কিন্তু ক্ৰয় কৰিবলৈ যোৱাৰ ক্ষেত্ৰত কিন্তু একাংশ যাত্ৰীয়ে কিন্তু দুৰ্ভোগ ভোগাৰ সন্মুখীন হৈছে আৰু এই ঈদৰ অচিলা তাৰ লগে লগে বিহুৰ যি উৎসৱৰ প্ৰাক্ষণত এই ধৰণৰ বিষয়ক লৈ কিন্তু গভীৰ নিৰ্দেশ থকা কিন্তু প্ৰশাসন হওক বা যিদৰে আমি ৰাস্তাত আমি ৰোড শ্ব' দিয়া দেখিবলৈ পাওঁ ৰাস্তাত এক প্ৰকাৰ নাটক সৃষ্টি কৰা যিধৰণে পৰিবহণ বিভাগৰ কথা আমি দেখিবলৈ পাওঁ সেইসমূহ বিভাগক কিন্তু এক প্ৰকাৰ এইসমূহ বিষয় কিন্তু এই মুহূৰ্তলৈকে গা লৰাব পৰা এক প্ৰকাৰ সক্ষম হোৱা নাই কিন্তু বিভাগে এক প্ৰকাৰ সমগ্ৰ বিষয়টোৰ ওপৰত দৃষ্টি নিবদ্ধ কৰক তেওঁলোকে ৰাজপথত আহি অভিযান চলাওক কাৰণ এই মুহূৰ্তত যি ধৰণৰ ভাড়া বৃদ্ধিক লৈ কোনো যাত্ৰী আছে এই মুহূৰ্তত দীপাংকৰ আপোনাৰ সৈতে কোনো যাত্ৰী আছে এইখিনি মুহূৰ্তত নিশ্চয় আমি কিছু সংখ্যক যাত্ৰীৰ সৈতে মনৰ কথা পাতিবলৈ চেষ্টা চলাইছিলোঁ তেওঁলোকে অফ কেমেৰা বহু সংখ্যক তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰণ 200-300 টকা যিদৰে যাত্ৰাৰ ক্ষেত্ৰত ভাড়া দিবলগীয়া হৈছে সেই ক্ষেত্ৰত কিন্তু প্ৰায় ডেৰৰ পৰা দুগুণ ভাড়া তেওঁলোকে বেছিকৈ দিবলগীয়া হৈছে অৰ্থাৎ এয়া ঈদৰ প্ৰাক্ষণৰ পৰিৱেশ যদি আমি দুটা দিন পিছলৈ যদি আমি ঘূৰি চাম তেতিয়াহ'লে হয়তো বিহু আহি আছে অৰ্থাৎ বহাগ বিহুৰ প্ৰাক্ষণত উজনি মোৱা যাত্ৰীৰ ক্ষেত্ৰতো সেই একেই ধৰণৰ পৰিৱেশ সৃষ্টি হ'ব যিটো আজি আমি নামনি মোৱা যাত্ৰীৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ গতিকে এই বিষয়টো আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ সংশ্লিষ্ট বিভাগক তেওঁলোকে যদি সঠিক সময় থকাৰ সময়তে যদি তেওঁলোকে অভিযান চলায় তেতিয়াহ'লে এই দুষ্ট চক্ৰক কিন্তু নাকি লগাবলৈ এক প্ৰকাৰ কিন্তু সক্ষম হ'ব জয়ন্ত ধন্যবাদ দীপাংকৰ আৰু এনেদৰে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যাত্ৰীসকলক সৰ্বসাধাৰণ যাত্ৰীক ৰামটাঙোন সোধাইছে এই বাছসমূহৰ মালিকে কিন্তু এই ক্ষেত্ৰত কিয় নীৰৱ হৈ আছে চৰকাৰ প্ৰশাসন সেয়া এটা ৰহস্যৰ বিষয় ঈদ বিহু উৎসৱৰ বতৰত পৰিয়ালৰ সৈতে উৎসৱ পালন কৰাৰ হেঁপাহ হাবিয়া সকলোৰে থাকে আৰু কামৰ বাবে গুৱাহাটীত থকা লোকসকলে নিজৰ ঘৰখনলৈ বুলি যায় এই উৎসৱৰ সময়ছোৱাত আৰু তাৰেই সুযোগ গ্ৰহণ কৰি দুগুণতকৈও অধিক বাছ ভাড়া বৃদ্ধি কৰা হৈছে মাতৃ কন্যাক নৃশংস হত্যা মাছ বেপাৰীৰ মাছ কটা দাৰে দুচেও কৰিলে মাতৃ কন্যাক
দক্ষিণ কামরূপর নগরবেড়াত ডাবল মার্ডারের ঘটনা। পত্নী মমতা মালো আর কন্যা পিঙ্কি মালোক হত্যা করিলে ভজন মালোয়ে। পত্নী কন্যাক হত্যা করে নগরবেড়া থানাত আত্মসমর্পণ ঘাতক ভজন মালোর। পারিবারিক কন্দলের বাবেই এই হত্যাকাণ্ডের সন্দেহ আরক্ষীর। নৃশংস হত্যাকাণ্ডক লয় অঞ্চলজুড়ি তীব্র চাঞ্চল্য। আমি হরাইছি, কইছি তুই পারাই জাগা। এইটার আমি হরি বেড়াইছি, এইটার আর আমি হরিয়া পারলাম না। আর একজন আসাল আমার নাকি পুরুষ মানুষ ভজন দাস তার তির নাম হল মমতা মালো, ছোৱালীটা হল পিঙ্কি মালো। ছয় বছর বর্তমান ভজন মালো আছে, ভজন মালো বর্তমান থানাত আছে। সোমবারে বছরের প্রথমটো সূর্যগ্রহণ দেখিবলৈ পোৱা হল। ভারতীয় সময় অনুসরি নিশা 9:12 আরম্ভ হয় সূর্যগ্রহণ। সূর্যগ্রহণের সামরণি পড়ে শেষ নিশা 2:22। পূর্ণগ্রাস সূর্যগ্রহণের সাক্ষী হয়ে রল বিশ্বের কেবাখনো দেশ। অবশ্যে ভারত দৃশ্যমান নহল এই পূর্ণগ্রাস সূর্যগ্রহণ। 2024 বর্ষত মোট 4টা গ্রহণ হব, ইয়ারে 2টা চন্দ্রগ্রহণ আর 2টা সূর্যগ্রহণ। উল্লেখযোগ্য যে এই 2টা সূর্যগ্রহণ, এটা কালি হয়ে গেল আর আনটো সূর্যগ্রহণ অহা অক্টোবর মাহত হব। আর এই 2টা সূর্যগ্রহণে ভারত দৃশ্যমান নহয়। আনহাতে চন্দ্রগ্রহণেরও 1টা চন্দ্রগ্রহণ ইতিমধ্যেই হয়ে গেছে। বিশ্বের মাত্র কেবাখন দেশে এই বিরল মহাজাগতিক পরিঘটনার সাক্ষী হয়ে রল সোমবারের দিন। সূর্যগ্রহণের আকাশ অন্ধকারচ্ছন্ন হয়ে পড়ে কিছু সময়ের অথবা ভারতের পর এই পূর্ণগ্রাস সূর্যগ্রহণ দেখবলে পাওয়া নগল। পৃথিবীর কেবাখনো দেশের জনতার টেলিস্কোপ যোগে উপভোগ করলে সূর্যগ্রহণের দৃশ্য। আজি দিল্লী উচ্চ ন্যায়ালয়ে রায় দিব কেজরিওয়ালের আবেদনের। দিল্লির মুখ্যমন্ত্রীগুলিয়ে ইডির গ্রেপ্তারক প্রত্যাহ্বান জানায় আবেদন জানাইছিল দিল্লী উচ্চ ন্যায়ালয়ত। ন্যায়াধীশ স্বর্ণকান্ত শর্মায় দিনের 2:30 গোচরের রায় দিব। দিল্লির সুরানীতি কেলেঙ্কারীরে জড়িত ধন আত্মসাতর গোচরত কেন্দ্রীয় বলবৎকারী সংস্থা ইডিয়ে গ্রেপ্তার করেছিল অরবিন্দ কেজরিওয়ালক। বর্তমান ন্যায়িক জিম্মাত থাকা কেজরিওয়ালে গ্রেপ্তারের প্রত্যাহ্বান জানায় দিল্লী উচ্চ ন্যায়ালয়ত জানাইছিল আবেদন। কেজরিওয়ালে গ্রেপ্তারক রাজনৈতিক ষড়যন্ত্র বলে উল্লেখ করে গ্রেপ্তারের সময়ক লও প্রশ্ন উত্থাপন করেছে। একটা গোচরে 3 এপ্রিলত হওয়া শুনানীত কেজরিওয়ালে এই প্রশ্ন উত্থাপন করে কৈছিল যে গ্রেপ্তারে সংবিধানের মূল ভেটিরে বিরুদ্ধাচরণ করেছে, কারণ সমাগত লোকসভা নির্বাচন আর এই নির্বাচনত এটা প্রতিবন্ধকতা অনা হয়েছে। বিপরীতে দিল্লী সুরানীতি কেলেঙ্কারীর কিং পিন তথা মূল হোতা বলে উল্লেখ করে ইডিয়ে কেজরিওয়ালের আবেদনের বিরোধিতা করেছে। ইডিয়ে যুক্তি দিছে যে সকলোরে দরে দিল্লির মুখ্যমন্ত্রীও আম আদমি তথা আইন সকলোরে সমান। আনহাতে কেজরিওয়ালে বিরুদ্ধে ধন আত্মসাতর কোনো প্রমাণ নাই বলে কই অহার বিপরীতে ইডিয়ে কেজরিওয়ালে ধন আত্মসাত করার তথ্য লাভ করা বলে দাবি করে আছে। দিল্লির মুখ্যমন্ত্রীগুলিক 21 মার্চত ইডিয়ে দিল্লির মুখ্যমন্ত্রীর বাসগৃহের গ্রেপ্তার করেছিল। 11 দিন ধরে ইডির জিম্মাত থাকার পাছত 1 এপ্রিলত কেজরিওয়ালক ন্যায়িক জিম্মালে প্রেরণ করা হয়েছিল আর তেতিয়ারেপরাই কেজরিওয়ালে তিহার জেলত সময় কটাইছে। রাজ্যিক বিজেপির কার্যালয়ত পুতলা নাচ। পুতলা নাচ উপভোগ করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আকো এবার মোদী সরকার শীর্ষক পুতলা নাচ প্রদর্শন। কেন্দ্রীয় সরকারের বিভিন্ন আসনি রাইজর মাজলে লৈ যোৱাৰ বাবে প্রস্তুত করা হয়েছে এই বিশেষ পুতলা নাচর। স্বামী বিবেকানন্দ যুব সবলীকরণ যোজনা সরকারে নিদিয়া হলে ইমান পড়া শুনা করে একু একটা উপার্জন করব নি, হয়তো মরিয়ে থাকিল। যে নকবি তো মরিব নো, আমার মোদীজিয়ে কাকো মরিবলে নিদিয়ে। মোদীজিয়ে জীবন সম্পত্তি সকলবরের গ্যারান্টি দিছে। মোদীজির গ্যারান্টি মানে সচা গ্যারান্টি। সচা কথাব কবই লাগিব। স্বামী বিবেকানন্দ যুব সবলীকরণ যোজনা সরকারে নিদিয়া হলে
ইমান পঢ়া শুনা কৰি একো এটা উপাৰ্জন কৰিব নোৱাৰি মই হয়তো মৰিয়ে থাকিলোহেঁতেন। নাই নাই তেনেকে নকবি, তই মৰিব নোৱাৰ। আমাৰ মোদীজীয়ে কাকো মৰিবলৈ নিদিয়ে। মোদীজীয়ে জীৱন সম্পত্তি সকলোবোৰৰ গেৰাণ্টি দিছে। মোদীজীৰ গেৰাণ্টি মানে সঁচা গেৰাণ্টি। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লৈছো আনিটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। মঙলদৈৰ বৰকুমাৰপাৰা গাঁৱত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। চাৰিদিনীয়া বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে প্ৰায় 200+ যুৱক যুৱতীয়ে। কৰ্মশালা অনুষ্ঠিত কৰিছে যাতে কণ কণ শিশুসকলে শুদ্ধভাৱে ঢোল বাদন বিহু নাচ শিকিব পাৰে, তাৰ কাৰণে বিহু কৰ্মশালা অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। আৰু মঙলদৈটো মঙলদৈৰ বৰকুমাৰপাৰা গাঁৱত বিভিন্ন প্ৰান্তৰ পৰা অহা কণ কণ শিশুসকলে এই বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে। আৰু কৰাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ মঙলদৈ বৰকুমাৰপাৰাৰ গাঁৱৰ দৃশ্য এয়া। আৰু এফালে যদি দেখিবলৈ পোৱা গৈছে এতিয়া নিৰ্বাচনী প্ৰচাৰত ব্যস্ত ৰাজনৈতিক দলসমূহ, আনফালে এতিয়া হেঁপাহৰ ৰঙালী বিহু কাৰ্যৰ যেন ব্যাপক প্ৰস্তুতি অসমীয়া ৰাইজৰ। বিহু কৰ্মশালা চাৰিদিনীয়া কৰ্মশালা আৰম্ভ কৰিছে এবিভিৰ পৰা, আজি অন্তিম দিনা। আমাৰ সুন্দৰভাৱে চলি আছে, বহুখিনি প্ৰশিক্ষাৰ্থীও আৰম্ভ হৈছে, ইয়াতে 150ৰ অধিক প্ৰশিক্ষাৰ্থী ইয়াতে যোগদান কৰিছে। সুন্দৰ অনুষ্ঠান বৰ ধুনীয়াকৈ চলি আছে। বিহু নাচ বিহু গান শুদ্ধভাৱে যাতে শিকিব পাৰে তাৰ কাৰণে প্ৰচেষ্টা নিশ্চয়। বিহুটো সকলোৱে নাচিব পাৰে, কিন্তু শুদ্ধকৈ নাচিবলৈ প্ৰশিক্ষণৰ দৰকাৰ। তেনেকৈ ইয়াত এখন কৰ্মশালা আয়োজন কৰিছে আৰু বিহু শুদ্ধকৈ নাচিবলৈ কৰ্মশালাৰ প্ৰয়োজন।
বাইহাটা চারিআলির বরুয়াজানির বীর শিলারায় সাংস্কৃতিক গোষ্ঠী সাজু হয়েছে রঙালী বিহুলৈ। যোৱাবাৰৰ দৰে এইবেলিও সাংস্কৃতিক দলটোৱে অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে। ইতিমধ্যে আখৰাত ব্যস্ত হৈ আছে দলটো, বিভিন্ন জাতি জনগোষ্ঠীয় উপাদানেৰে সজাই তুলিছে অনুষ্ঠান। নিশা দুপৰলৈকে আখৰা চলাইছে বাইহাটাৰ অন্যতম সাংস্কৃতিক গোষ্ঠীটোৱে। বিগত 4 বছৰ ধৰি অসমৰ বিভিন্ন মঞ্চত সফলতাৰে অনুষ্ঠান পৰিৱেশন কৰি আহিছে দলটোৱে। বাইহাটাৰ পৰা আমাৰ সাংবাদিক শ্ৰীমন্ত দাসৰ প্ৰতিবেদন আগবঢ়াইছে। সমাগত ৰঙালী বিহু আৰু ৰঙালী বিহুক লৈ ব্যস্ততাৰ অন্ত নাইকিয়া অসমৰ যুৱতী কিশোৰ কিশোৰী ডেকা গাভৰু সকলোৰে সকলোৱে ব্যস্ত হৈ আছে এইকেইদিন বিহুৰ আখৰাত। কোনোৱে যদি বিহুৰ আখৰাত ব্যস্ত, কোনোৱে হয়তো আকৌ ব্যস্ত হৈ পৰিছে বিহু নৃত্যৰ কৰ্মশালাত। আৰু এনেদৰে অকল যে বিহু নৃত্যৰ কৰ্মশালাতে ব্যস্ত হৈছে এনেকুৱা নহয় যে অসমৰ যি সংগীত জগতৰ শিল্পীসকল আছে সেই শিল্পীসকলো ব্যস্ত হৈ পৰিছে তেওঁলোকৰ গীতসমূহৰ আখৰা কৰাত। আৰু তেনেকুৱা এটা সংগীত গোষ্ঠী আছে, সেইটো হৈছে বাইহাটা চাৰিআলি সমীপৱৰ্তী বৰুৱা শিলাৰায় সাংস্কৃতিক গোষ্ঠী। আৰু সেই শিলাৰায় সাংস্কৃতিক গোষ্ঠীয়ে অঞ্চলটোৰ যুৱক যুৱতীসকল লগ লাগি এইবেলি 5ম বৰ্ষৰ বাবে তেখেতসকল ব্যস্ত হৈ পৰিছে যি অসমৰ সাংস্কৃতিক উপাদানসমূহৰ আখৰাত। আৰু সেই তেনেকুৱা এটা দৃশ্য দেখা গৈছে কমলপুৰত। আৰু কমলপুৰৰ সমীপৱৰ্তী গোবিন্দপুৰ গাঁৱত তেওঁলোকে এই আখৰাত ব্যস্ত হৈ পৰিছে। আৰু দেখা গৈছে যুৱতীসকলে বহুত কষ্ট কৰি আছে 5ম বাৰ নহয় এইবাৰ প্ৰস্তুতি চলাইছো। যেতিয়া এবাৰ প্ৰথম মানে কি যিবিলাক ল'ৰা ছোৱালী গোটাই অনা গৈছে নহয় পেপা বাহিৰ পৰাই ছোৱালীখিনি ইত্যাদি ধৰি কিনে বহুত ভালে লাগিছে। ল'ৰা ছোৱালী যিমানখিনি কষ্ট কৰিছে আজিলৈকে যথেষ্ট কষ্ট কৰিছে, ধৰি লওক 5-6 বজাত ওলাই ৰাতি 1-1টালৈকে প্ৰেক্টিচ কৰি কিনে যিমানখিনি আয়ত্ত কৰি ল'ব পাৰিছে খুবেই বহুত ভাল লাগিছে। আৰু আমাৰ নামনি অসমৰ ভিতৰত শিলাৰায় সাংস্কৃতিক গোষ্ঠীটো এটা অন্যতম। ইতিমধ্যে 4টা বৰ্ষত অভূতপূৰ্ব সাফল্য লাভ কৰা বুলি আমি জানিব পাৰিছোঁ। এইবেলি কেনেকুৱা আছে বিহুৰ অনুষ্ঠান, কেনেকুৱা আছে? এবাৰ যোৱা বৰ্ষতকৈ বহুত ভাল হ'ব বুলি আশা কৰিছোঁ, কাৰণ এবাৰ বহুত ভাল ভাল ল'ৰা ছোৱালী অনা গৈছে। কাৰণ দলটো বহুত আগবঢ়াই লৈ যোৱাৰ কাৰণে আমাৰ বহুত চেষ্টা এটা চলাইছে। কিমানমান এইবেলি বিহুৰ যিহেতুকে নিৰ্বাচনৰ সময়, ইতিমধ্যে কিছু ৰাজনৈতিক লোকসকল নিৰ্বাচনত ব্যস্ত হৈ পৰিছে আৰু ডেকা গাভৰুসকল ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত। তৎসত্ত্বেও এটা কথাই সুধিম যে বিহু মঞ্চৰ বাবে এইবেলি কিমানমানলৈ আমন্ত্ৰণ আহিছে? মোৰ ছোৱালী আছে মোটামুটি এতিয়ালৈকে অনুষ্ঠান পৰিৱেশনৰ বাবে আমাৰ গৰু বিহুৰ দিনাৰ পৰাই 18 তাৰিখলৈকে পুৰা এগ্ৰিমেণ্ট হৈ আছে। 1-2-3 এনেকৈ হৈ আছে। এটা নিশাত লাষ্ট ওচৰা ওচৰি হ'লে 3খন কৰিব পাৰি, আৰু ডিষ্টেঞ্চ যদি বেছি থাকে নহয় তেতিয়াহ'লে 2খনৰ ওপৰত কৰিব নোৱাৰি। আৰু হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাথো 2টামান দিন বাকী। গছে বনে সলাইছে পাত, গছৰ ডালত কুলি কেতেকী জনিয়াও দিছে বসন্তৰ বতৰা। বিহুৰ আখৰাত ব্যস্ত হৈছে গাঁৱৰ জীয়ৰী বোৱাৰীসকল, ৰঙালী কাদৰিবলৈ ব্যস্ত এতিয়া প্ৰতিজন অসমীয়া।
মৰঙীৰ হাবি গাঁৱৰ সকলো জীয়ৰী বোৱাৰী একলগ হৈ আৰম্ভ কৰিছে জেতুকা নামেৰে এটা জেং বিহুৰ দল। গাঁৱৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত চলাইছে বিহু ৰাখৰা। বিহুৰ দিনকেইটাত গাঁৱৰ ঘৰে ঘৰে গৈ এপাক নাচিবলৈ বিভিন্ন মঞ্চত জেং বিহু পৰিৱেশন কৰিবলৈ চলাইছে বিহুৰ প্ৰস্তুতি। উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া মৰঙী মৌজাৰ হাবিগাঁও অঞ্চলত আৰু হাবিগাঁও প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত দেখিবলৈ পোৱা গৈছে জেতুকা নামৰ এটা জেং বিহুৰ দলে ইয়াতে তেওঁলোকে আখৰা কৰি থকা দেখিবলৈ পোৱা গৈছে। যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো এতিয়া কেইটামান দিন, সমগ্ৰ ৰাজ্যৰ লগতে নুমলীগড়ৰ ভিন্ন প্ৰান্ততো দেখা পোৱা গৈছে হেঁপাহৰ ৰঙালীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। পিছপৰি ৰোৱা নাই মৰঙী মজাৰ হাবি গাঁৱৰ এইসকল জীয়ৰী বোৱাৰীক। মই কেমেৰা পাৰ্চনক প্ৰথমে সেই পৰিৱেশ দেখাবলৈ ক'ম। হাবিগাঁও অঞ্চলৰ গাঁৱৰ যিসকল জীয়ৰী বোৱাৰী আছে তেওঁলোকে এনেদৰে বিহুৰ আখৰালৈ ওলাই আহিছে। তেওঁলোকে জেতুকা নামেৰে এটা জেং বিহুৰ দল পোনপ্ৰথমবাৰৰ বাবে তেওঁলোকে আৰম্ভ কৰিছে আৰু ইয়াৰ তেওঁলোকৰ উদ্দেশ্য হ'ল গৰু বিহুৰ দিনাৰ পৰাই আচলতে ঘৰে ঘৰে গৈ তেওঁলোকে এনেদৰে জেং বিহু পৰিদৰ্শন কৰিব। আৰু মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত এই জেং বিহু দলটোৰ কেইবাগৰাকীও নাচনি আছে, মই পোনে পোনে জানিব বিচাৰিম কি নাম আপোনাৰ জেং বিহু দলটো? আমাৰ জেং বিহু দলটোৰ নাম জেতুকা জেং বিহু দল। কি ক'ব, কিমানগৰাকী মহিলা আছে আমাৰ এই দলটোত? মুঠতে আমি 15 মহিলা আছোঁ। আমাৰ তাৰমানে বিহু বুলি ক'লে আমাৰ অসমীয়া ইনেও মন প্ৰাণ উলহ মালহেৰে ভৰি পৰে। সেইকাৰণে আমি জীয়ৰী বোৱাৰী সকলো লগ লাগি এই বিহুৰ প্ৰস্তুতি চলাই এই জেং বিহু দলটিয়ে আমি এতিয়া বৰ্তমান আমি ৰিহাৰ্চল কৰি থকা হৈছে। ৰিহাৰ্চলৰ মাজতে আমি প্ৰত্যেকে মানে এই চ'তৰ পৰা আমি বসন্তৰ যিটো আগমন, আমাৰ মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ আমাকে দেখি অনুপ্ৰাণিত হৈছে। কাৰণ আজিকালি বিহুবিলাক অকল ষ্টেজতে সীমাবদ্ধ হৈ যোৱাৰ নিচিনা হৈছে। আমি মানে গাঁৱে গাঁৱে বিহু মাৰিম বুলি ভাবিছোঁ। আমাৰ ইয়াত প্ৰায় আমি 15 মহিলাৰ ভিতৰত আমি 3 গাঁও আছোঁ মিলিজুলি। আমি ধৰি লওক হেৰি কৰিছোঁ, মই এতিয়া জীয়ৰী বোৱাৰী সকলো আছে ইয়াতে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই।